नमस्कार बंधुबर्ग मुभिर आरम्भणीते आमी एगराकी लाजुगीलता शाय प्रकारर कन्याक देखो मियानिस पेंटर मातृ होते सैन फ्रांसिस्को शहरत एक रेनोवेटेड फायर हाउस बाग करे मिया स्कूलत बंधु बान्धवी बनाते बहुत समय लगे हे हे स्कूलत तई इमान पपुलर नहय माझे माझे लाना नामक एगराकी चीयर लीडरे बोलिंग करिबले धरे तई मियार एक बेस्ट फ्रेंड नाम कन्या लिली उभयर पार्सनालिटी केमिस्ट्री सिमिलर हुआर बाबे उभय बहुत क्लोज होय परे मिया स्कूलत एक पॉपुलर बॉय जोसक बहुत पसंद करे किंतु जोसको लाना नामक चीयर लीडरक हे बॉयफ्रेंड लाना आरो जोस जितिया तितिया किस करा दिखले ताय हपुन पुरित लानार जगा निजक आविष्कार करा जेन पाए एदिन मिया लानार एगेसत एक डिबेट कम्पिटिशनत अंक ग्रहण करे किंतु जितिया व्यक्तिता दिबले स्टेजले आहे ताय नर्वस कन्फ्यूज एंड कॉन्फिडेंस हेरवाय पेलाय फलत समग्र क्लास ताय ऊपरत अत्य हास्य भंग करिबले आरम्भ करि दिए ताय मंच एरि दौरी बाज्यिक दिखले बुली गुस जाए स्कूल छुट्टी हर पश्चात मातृ तक कलेजे आईता जेनोवियर पर सैन फ्रांसिस्को अर्थात आमार शहर ले फुरी ताई तुमक सब विचारे मा जानी एने व्याख्या शुनी सूखी हर परवर्ते कन्फ्यूज हमले धरे ताई इमान हठात मूल के मन पड़िल न पूर्वे ना तो का खबरिया आगंतुक दिना मिया स्कूल छुट्टी हर पश्चात मातृ प्रदान कर एक एड्रेस उलाल गई तई एक विशाल काय सुंदर आर्ट अफ स्टेट मेन्शन उलाल गई एक बटला टाइक स्वागतम कर और तार पश्चात योर हाइनेस क्लाउडिर ऊस लो जाए तई इतिया ज्ञात हल जे आईटेक जेनोवियर क्वीन अर्थात रानी बोले जी निकी एक स्मल यूरोपियन किंगडम है आईटेके मिया ज्ञात करिले जे मिया देवता जेनोवियर देशर क्राउन प्रिंस आसिल किछु बर्षर पूर्वे देवतकर मृत्यु हल वंशसूत्रे जेनोवियर देशर राजकुमारी प्रिंसेस है मिया मिया कन्यार मन मिली हमले धरले पापार मृत्यु हल और मैं राजकुमारी कूनेओ मूक आज लक नकले अर्थात मूक अंधकार रखा हल और पर्दा करा हल ना बाबा ना एया बुढ़ी आई साधु कथा हटिसे वृद्धा किजाने मिथ्या व्याख्या प्रेम करिसे हब पारे आज एप्रिल फुलर दिन जे किन्तु परिवेश वातावरण सज पोशाक नको सकर देखि तई फील करिले हसाक राजकुमारी हय तई आश्चर्य प्रकाश करिले चकु कपालत उठिल शक्त हय परिल प्रिंसेस हुआर बाबद समग्र किंगडमर गुरु द्वायित्व तईर कान्धत आईतई आरु कले शीघ्र तुमि जेनोविया प्रस्थान करा उचित सम्पूर्ण रूपे निजके राजकुमारी हुआ दरकार माजनी मिया अमान्ति हल और पलाय पत्र दिले तई मातृ हत्या आर्गुमेंट आरम्भ करिले क्यों मातृ सको जानी नजना भाव दी आसिल तईक अंधकार पर्दा कर रखी जे तई रॉयल फैमिलीर सहित बिलंग कर मातृ उपाय नपाय व्याख्यान कले आम दिवस हर पश्चात तुम्हार कस्टी मैं लाभ करलो माजनी किन्तु मैं और तुम्हार देवत डिसाइड करलो तुम्हार समग्र बाल्यकाल नर्मेल बालिकार दरे हक जितिया तुम ऊर बर्ष भरी दिबा तीया तुमक आम मा देवतार मिली सको ज्ञात कर दिलुहेन जैतवी तुम्हार पितृ निधन हुआ तुम तुम पितृ कार्यभार ग्रहण कर क्षण समागत माजनी आगंत दिन मा मिया कुईने ये मामला विचार कर घर आई कुईने विश्वर सम्मुख राजकुमारी रूपे इंट्रोड्यूस कर आग्रही मिया कि तार पूर्वे तई स्कूल शिक्षा समाप्त कर आपत्ति नाइकिया कि स्कूल शिक्षा ग्रहण कर समय तई सुविधा प्रदान कर हम जाते तई प्रिंसेस के आचरण कर आहार ग्रहण कर किदे वार्तालाप कर खोज काढ़ लगे इत्यादि इत्यादि प्रशिक्षण दियार प्रयोजन मिया एने आईडिया स्ट्रिक्टली अगेन्स्ट किंतु मातृ प्रिंसेस ट्रेनिंग क्लास बहिबले मना लय और कन्विन्स कर मिया क्लास सम्पूर्ण कर पास तुम निजे डिसाइड करा माजनी तुम प्रिंसेस हम विचारा ने ना ओके माजनी किंतु बाहर सिक्रेट रखा इं कौ जान नागर तार पश्चात कुन इतना हेड अफ सिक्यूरिटी मिस्टर जोर सहित परिचित करा दिए तय मिस्टर जो समर्पण दायित्व अर्पण कर मिया स्कूल अहजा कर एक लिमो प्रदान कर मिया रास्तार पर बेस्ट फ्रेंड लिलीक पिकअप करे आरो लिमोत बहाय लय मियार कार आरो ताको लिमो देखि बेस्ट फ्रेंड लिलीर मुखे दि खिल्ली केतिया उलाय गल कबके नुवारिले धेमालिते हुदिले ओइ चोर करिले ने बॉयफ्रेंड बनाले रिच ताको एदिनते स्कूलर पश्चात मिया एक कार रिपेयर वर्कशॉप ले बुली पालेहि ताई गम पाले जे निजर पुराना कार रिपेयर करिबले $400 खर्च बहन करिब लागिब ताई बेस्ट फ्रेंड लिलीर भातृ माइकेले ए वर्कशॉपत कार्यरत माइकेल पूर्वरे पडा मियाक बहु पसंद करे किन्तु अंतरात भावना प्रकाश करिबल नुवारिले मियानो बेचेरा कि जाने नोर मन भावना मिया इतना प्रिंसेस प्रथम क्लास एटेन्ड कर मियार लुक्सर विषय चर्चा कर एसिस्टेन्टक मियार नतुन लुक्सर विषय आइडिया कहते कुईन मिया राजकुमारी दौरे पोस्चर एंड हाइजेनिकर विषय ज्ञान प्रदान कर एक दिन प्रिंसेस क्लास डांस एवं राजभोग के ग्रहण कर ज्ञान प्रदान कर एक दिन प्रिंसेस क्लास डांस एवं राजभोग ग्रहण कि दौरे कर पर्सनेलिटी प्रेजेन्टेशन दौरे सको कायदार शिक्षा ग्रहण कर मिया इतना डेली स्कूल
পশ্চাৎ প্ৰিন্সেস গ্লাছ এটেন কৰিবলৈ বুলি মেনচনত আহিবলৈ ধৰে। ফলত হিপলে বেষ্ট ফ্ৰেণ্ড লিলি এতিয়া অকলশৰীয়া হৈ পৰিল। এদিন কুইন পাউলো নামক এক ইটালিয়ান ষ্টাইলিষ্টক মিয়াৰ মেক অভাৰৰ কাৰণে আমন্ত্ৰণ কৰি আনে। মিষ্টাৰ পাউলো মিয়াৰ কন্যাৰ নেচুৰেল বিউটি দেখি ভয়সী প্ৰশংসা কৰাৰ লাগিল। পাউলো আৰু এচিষ্টেণ্ট দুয়ো মিলি জুলি এতিয়া মিয়াৰ আইব্ৰো ছেট কৰি দিয়ে আৰু ইয়াৰ পাছত মিয়াৰ হেয়াৰ ষ্ট্ৰেইট কৰা হয়। আৰু অধিক বিউটি দেখাবলৈ বুলি ফেচিয়েল এণ্ড মেনিকিউৰ কৰা হয়। ইয়াৰ পাছত পাউলো মিয়াৰ চশমাযোৰ তাইৰ চকুৰ আগতে ভাঙি পেলায়। তাৰ বদলি আই লেন্সেস প্ৰভাইড কৰাই দিয়ে, যাৰ ফলত মিয়া এতিয়া সম্পূৰ্ণ নিউ লুকছ লাভ কৰে। নিউ লুকছ প্ৰত্যক্ষ কৰি কুইন প্ৰভাৱিত হৈ পৰিল। কিন্তু উভয় ষ্টাইলিষ্ট পাউলো আৰু এচিষ্টেণ্টক এইয়া চিক্ৰেট দেখিবলৈ আদেশ দিয়ে। মিয়াৰ এই নিউ মেক অভাৰ নেক্সট দিনা যেতিয়া মিয়া নিজৰ বেষ্ট ফ্ৰেণ্ড লিলিক পিক কৰে, লিলিৰ ভাতৃ মিয়াৰ এই নিউ লুকছ দেখি চকু কপালত উঠিল। যেন মাঘতী ফাগুনী মলয়া বতাহে বাৰকৈ এচাত কোবালে তেওঁ টিকা। কিন্তু ছোৱালীয়ে ছোৱালীক বহুত কাচিত সুন্দৰ বা এপ্ৰিচিয়েচন কৰা দেখি আহিছে সংসাৰে। তাই বেষ্ট ফ্ৰেণ্ড হোৱাৰ সত্ত্বেও মন হৈ থাকিল লিলি, একো নকলে। লিলিয়ে এটা টুপি পিন্ধাই দিলে মিয়াক যাতে কেক বিন্যাস লুকুৱাই ৰাখে, সকলোৱে মুখ লাগি যাব বোলে। লিলিৰ অন্তৰত ভয় সোমাই যায়, কিজানি মিয়াই তাইক ডিচ কৰি দিব শীঘ্ৰে। উভয়ৰ মাজৰ আৰ্গুমেণ্ট হবলৈ ধৰে। মিয়াই ভাবিলে লুকুৱাই কি লাভ, এক সত্য কেতিয়াও ঢাকি ৰাখিব নোৱাৰি বেছি দিন। এদিন সত্যতা ফুটি ওলাই আহিব, সকলো ব্যাখ্যাৰ বেষ্ট ফ্ৰেণ্ডক কৈ পেলালে তাই। লিলি এতিয়া এনে ব্যাখ্যা শুনি শক্ত হৈ পৰে। মিয়া দৰাচলতে এগৰাকী প্ৰিন্সেছ বা ৰাজকাৰেঙত এদিন এসাঁজ খাবলৈ আৰু চাবলৈ সোণালী হুজু পাম দেখোন, মোৰ কি ভাগ্য, ৰাজকুমাৰী মোৰ বেষ্ট ফ্ৰেণ্ড। মিয়া এতিয়া লিলিক সতৰ্ক কৰি দিয়ে যে ছেফটি এবং ছিকিউৰিটি কাৰণ আছে, কাৰণ মই প্ৰিন্সেছ, গতিকে কাকো এই কথা নকবা, এই কথা আমাৰ দুজনী মাজতে থাকিব দেই। তাৰ পাছত আমি ক্লাছত দেখো পিছত বহি থকা গুণ্টি লানা এতিয়া মিয়াক হেড খুলিবলৈ জোৰ কৰা দেখা গ'ল আৰু বুল্লি কৰিবলৈ আৰম্ভ কৰে। উপায় নাপাই ভদ্ৰ ছোৱালীক কাজিয়া নকৰি খুলি পেলালে কেপ, সকলোৱে তাইৰ বিউটি অফ হেয়াৰ দেখি চকু কপালত উঠিল। নেক্সট ডে মাইকেল মিয়াক এখন মিউজিক কনভেনশ্যনত আহিবলৈ ইনভাইট কৰে, য'ত মাইকেল পাৰফৰ্ম কৰিব। মাইকেল সংগীতৰ সৈতে বহুত পেচনেট ৰাখে, তেওঁ আশা ৰাখে যে মিয়া তেওঁৰ পাৰফৰ্মেঞ্চ উপভোগ কৰিবলৈ নিশ্চয় আহিব। মিয়াই প্ৰমিচ কৰিলে মাইকেলক তাই নিশ্চয় আহিব বাৰু। আগন্তুক দিনা মিয়া যেতিয়া স্কুল বুলি পালেহি মিডিয়াৰ জোন দেখি অবাক, মিডিয়াক মচলা লাগে চেনেল চলাবলৈ। দৰাচলতে মিয়া যে এগৰাকী প্ৰিন্সেছ এই কথা ফাদিল হৈ গৈছিল, এই ৰহস্য ফাদিল হৈ পৰিল। প্ৰশ্নবাণীৰে থকা হৰকা কৰা হ'ল তাইক, অকণমানি কন্যাক এজাক হগুণৰ দৰে মিডিয়াই বেৰি ধৰিলে। চিটুৱেশ্যন সহ্যৰ বাহিৰত, ভয় খাই কইনাক ঘৰৰ বাহিৰৰ পৰা নোলোৱাই হ'ল এতিয়া। কুইন ছিটুৱেশ্যন ৱৰ্চেনিং হোৱাত স্কুল পালেগে। কুইন এতিয়া জ্ঞাত হ'ল যে মিয়া প্ৰিন্সেছ হোৱাৰ ৰহস্য ফাদিল আন কোনেও কৰা নাছিল, বল্কি ইটালিয়ান ষ্টাইলিষ্ট পাউলো এণ্ড এচিষ্টেণ্টি উভয় ষ্টাইলিষ্ট মিডিয়াৰ লাইমলাইট এণ্ড ফেমাছ হ'বৰ কাৰণে এনে অভিপ্ৰায় কৰিছিল। সন্ধিয়া কুইন এক ৰয়েল ডিনাৰ পাৰ্টিত আয়োজন কৰি, য'ত বিশ্বভৰৰ পৰা অহা হাই ৰেংকিং ৰাজঘৰানা বিষয়ববীয়াসকলৰ সৈতে মিয়াক ইণ্ট্ৰডিউচ কৰাই দিয়ে। হঠাতে মিয়া গেষ্ট এজনৰ হাতৰ শ্লিভত এক্সিডেণ্টেলি অগ্নিসংযোগ কৰি দিয়ে। ফটাফট ব্যক্তিজনৰ হাতখন চেম্পিয়ন বাল্টিত সুমুৱাই দি জুই নুমুৱাবলৈ সক্ষম হ'ল। এটা আঙুৰ তলৰ পৰা উঠাই খাবলৈ চেষ্টা কৰোঁতে চাৰ্ভাৰ ট্ৰিপ হৈ যায়, ফলত সমগ্ৰ ট্ৰিপ ৰোড অত্তত পৰিবলৈ আৰম্ভ কৰে আৰু এজন দকলা ব্যক্তিৰ মূৰত আপেলো পৰিলগৈ আৰু চাৰ্ভাৰ সিফালে ফ্ল'ৰত ঢলি পৰিল। এজনে বিনা চাবোনে গা ধুবলৈ ল'লে। এনেদৰে এনে ছিটুৱেশ্যন প্ৰত্যক্ষ কৰি দাঢ়িৰ টেনচনত পানী পানী হৈ পৰিল। কিন্তু অকণমানি কন্যাৰ এনে কাণ্ড দেখি গেছবিলাকে বহু খোৰাক পালে আৰু পেটত ধৰি ধৰি হাঁহিবলৈ খুব মজা পালে, বিশেষকৈ টকলা আপল ভাই আৰু গা ধোৱাজন। সকলোৱে বহুত এনজয় কৰে এই ৰয়েল নৈশভোজ, ৰাজভোজ তেওঁলোকে বহুত কৰিছিল। কিন্তু এই ৰাজভোগ যেতিয়াই মনলৈ আহিব বহুত হাঁহি উঠি যাব। বাহ, মিয়াই ভাবিলে কুইনে মাত্ৰ মোৰ কাৰণে, মোৰ অসাৱধানতাৰ কাৰণে নাৰাজ হৈ পৰিল কিজানি। কিন্তু যেতিয়া মিয়া নেক্সট ছেচন কৰিবলৈ উপস্থিত হ'ল, দেখি অবাক, কুইন হাঁহিয়ে আছে দেখোন। কুইন আজিৰ ছেচন কেঞ্চেল কৰাই নহয়, বল্কি আজিৰ সকলো ইম্পৰ্টেণ্ট মিটিংছ কেঞ্চেল কৰি দিয়ে আৰু সমগ্ৰ দিন মিয়াৰ সৈতে স্পেণ্ড কৰিবলৈ সিদ্ধান্ত লয়। উভয়ে আৰ্কেডত বহু কোৱালিটি টাইম ব্যতীত কৰে আৰু মস্তিও কৰে। মিয়াৰ সৈতে তাই ফেভৰেট গেম প্লে কৰে আৰু ফটো শ্বুট কৰায় আৰু ৰাজকাৰেঙত ঘূৰি আহি মিয়াৰ ফেভৰেট ফুড কৰ্ণডগৰ জুতি লয়। আজি মিয়া ড্ৰাইভাৰ লৈ গ'ল কুইনক কাৰত বহায়। আজি বা কি কৰে কন্যাই কোনে জানে, কাৰ ওপৰলৈ উঠাব লাগে, কিন্তু হঠাতে ব্ৰেক ফেইল হৈ গ'ল। মিয়া তোনে ইয়ে কিয়া কিয়া, তাই এখন বাছত দিলে মাৰি প্ৰকাণ্ড খুন্দা এটা। পুলিচ মিয়াক এৰেষ্ট কৰিবলৈ আহি যায় এতিয়া, কিন্তু কুইন পাব্লিক স্পিকিং এবিলিটি ইউজ কৰি মিয়াক যেনে তেনে বচাই ল'লে। পুলিচে এতিয়া চৰকাৰী বাহনত লিভ কৰি দিয়ে উভয়কে ঘৰলৈ বুলি। মিয়া আইতা কুইনৰ স্পেচিয়েল এবিলিটি দেখি ইনস্পায়াৰ হৈ গ'ল আৰু ক'লে, বাহ বছ কে ভাই। আৰু মিয়াই ক'লে, ইউ আৰ দি
বেস্ট কইন ইন দ্য ওয়ার্ল্ড বলি কুইনক এপ্রিসিয়েট কইলে আগন্তুক দিনা মিয়া স্কুলত বহু শিশুয়ে বেরি ধরিলে চারিওফালের পর আর অটোগ্রাফ বিচারিলে চারিওফালে এতিয়া মিয়ার চর্চা হবলে ধরিলে আনকি সিফালে বুল্লি চিয়ে লিডার গার্ল লানা মিডিয়া গরল ফালি ফালি কলে মই প্রিন্সেস মিয়ার বেস্ট ফ্রেন্ড বলে নটঙ্কি করে স্কুলের পপুলার বই জোস এতিয়া মিয়াক বিচ পার্টিলে ইনভাইট করে কিন্তু পূর্বে তাইক ভাবই নিদিছিল মিয়ায়ও ইয়েস বলে উত্তর দিয়ে এক্সাইটেড বিচ পার্টি যদি এটেন্ড করে তেন্তে সিফালে মাইকেলের মিউজিক কনভেনশন পার্টি কি হব সেম টাইম ইয়া সেম ডে দেখো মাইকেলক তাই ক্ষমা বিচারে তাই যাব নোয়ারে মাইকেল হার্ট ফিল করে মিয়া মাত্র জোসের কারণে তেওঁক ডিচ করেছে মই তো প্রথমেতে ইনভাইট করেছিল মিয়া রাত্রির মাতৃয়ে কলে জোস আজিলেকে তোমাক লাইক নকৰিছিল ভাও দিয়া তো দূরের কথা তেওঁ এতিয়া জ্ঞাত যে তুমি প্রিন্সেস দেখাক দেখি উঠিল গা কেতুরিয়ে বুলে মোকো খা না বাবা না মিয়া কিন্তু মাতৃ কথা ইগনোর করে মাইকেলের মিউজিক কনভেনশনের পরিবর্তে জোসের বিচ পার্টি এটেন্ড করার ইচ্ছা প্রকট হয়ে পড়িল জোসের বিচ পার্টি এটেন্ড করার প্রতি প্রবল হয়ে পড়িল মন বেচ পার্টির খুব বড়িয়া চলে কিন্তু অর্থাৎ মিয়া পার্টি এটেন্ড করা বলে মাইকেল মিথিয়া মনে মনে কই দিছিল আহি গল উপরে তলে মিডিয়া মিয়াক এতিয়া পার্টি করা ডিস্টার্ব করা হল মিয়া এতিয়া জোসর হাতে এক জায়গা লুকালহি জোস মিয়া কিস করবলে জবরদস্তি করে কিন্তু প্রিন্সেস মিয়া বাধা প্রদান করতে মিয়ার এনে ফটো ক্লিক করবলে সক্ষম হয়ে গেল মিডিয়া এয়া সব আছে লানা এন্ড কোম্পানি চাল কন্যাক বদনাম করবলে আরো বাকি আছে অপদস্থ করিয়ে ক্ষান্ত হব তেওঁলোক এতিয়া চেঞ্জেস করবলে বলে টেন্টর ভিতর সোমাল প্রিন্সেস মিয়া আর লানা সিফালে মিডিয়াক দৌড়াই দৌড়াই টেন্ট ভাঙি এখন ফটো ক্লিক করাত সক্ষম হল যত নাকি প্রিন্সেসের শরীর মাত্র এখন টাওয়েল আছে ঘরলে আহি বেজাতি করে মার গুড়াত উসবিবলে ধরিলে নেক্সট দিনা আমি দেখো মিডিয়া হেঁপা ফ্রন্ট পেজত এনেদরে ছাপে আর নিউজ চ্যানেল বুড়ে ব্রডকাস্টিং করে এদিনতে প্রিন্সেস মিয়া এতিয়া মিডিয়া কভারত ফেমাস হয়ে পড়িল তাকো এনে কার্যর বাবে কুইনে কি দরে বুঝাই পারো রয়্যাল ফ্যামিলির নাম জখ সব মাটিত পড়িল মিয়া মাতৃ কথা নুশুনার বাবে পস্তাবা করিলে আর ইয়র হাইনেস কুইনে ক্ষমা বিচারে তাই ভাবিলে তাই কি জানি প্রিন্সেস হওয়ার যোগ্য নয় কুইন এতিয়া সান্তনা দিয়ে মিয়াক বল নাইটলে নিমন্ত্রণ করে আর কলে দুস্থ জোস এনে লানার কোম্পানিক বাদ দিয়ে মাত্র তুমি যিকোনো এজন মাতিব পারা বলে মিয়া প্রস্থান করার পশ্চাৎ সিকিউরিটি হেড মিস্টার জো কুইনক অনুরোধ করে যে মিয়াক বুঝাবলে কারণ তাই মাত্র এগারী টিনেজার হে মরমেরে বুঝালে তাই বুঝি যাব প্রিন্সেস পাশত কিন্তু তার আগতে তাই আপনার নাতিনিয়ে হয় উভয়ে বার্তালাপ করে সমীক্ষা করে সিদ্ধান্ত করিলে যে মিয়াক দেশের রুলার হিসাবে কার্যভার গ্রহণ করার দায়িত্ব দাঙি ধরবলে সক্ষম বনাব লাগিব স্কুল প্লে গ্রাউন্ডত মিয়া এতিয়া লিলিক সরি বলে কলে কারণ বহুদিন তাই অকলহরিয়া আর লিলিক টাইম দিব পরা নাছিল বেস্ট ফ্রেন্ডক মনাবলে সক্ষম হল আর বল রুমত নাইটত এটেন্ড করবলে বলে রয়্যাল প্যালেসলে ইনভাইট করে প্লে গ্রাউন্ডত পুনর জো মিয়া খিল্লি উড়াবলে আরম্ভ করলে মিয়াই মিয়াই এইম লগাই বল জোসর কণিতে প্রহার করে আর উচিত শিক্ষা দিবলে বেসবল খেলত পরাজয় করে পেলালে সন্ধিয়া মাইকেল মিয়ার পুরোনা কার রিপেয়ার করে ঘর দিবলে বলি আহে মিয়াই সরি বলে কলে মাইকেল কারণ তাই মিউজিক কনভেনশন এটেন্ড করলে যে তার বাদেও ডেট করে রয়্যাল বল নাইটলৈ ইনভাইট করে মাইকেল কিন্তু মাইকেল হার্ট ফিল করেছিল পূর্বে হেয়ে রয়্যাল বল নাইট ইনভিটেশন রিজেক্ট করে পেলায় দিয়ে নেক্সট দিনা প্রিন্সেস মিয়াক স্কুলত পুনর গুন্দি লানাই বুল্লি করবলে আরম্ভ করে মিয়া কিমান সহ্য করব নোয়ার সকল কথার সীমা আছে লানাক ধরে বুকত গোটে আইসক্রিম তো তাই সুমাই দিয়ে সেইদিন কুইন মিয়াক লগ করবলে বলি আহে মিয়া কুইনে সরি বলে কলে কারণ সিদিনা ইনসিডেন্টর বাবে তাইক ধমক লগাইছিল রয়্যাল বল নাইটত স্পিচ দিবলে আহিবলে কলে আর সকলরে সম্মুখত এজ এ প্রিন্সেস প্রেজেন্টেশন দিব লাগিব লগতে কুইন এখন ডায়েরি উলিয়াই মিয়ার হাতত তুলি দি এই ডায়েরি মিয়ার পিতৃ আছিল যাক 16th বার্থডে দিনা দিব লাগিছিল কুইন প্রস্থান করার পশ্চাৎ মিয়া কলরাটো পলাবলে বলে ফোন করে লয় কিয়নো তাই নিরাগ যে যি করবলে তাই ওলাই তার উল্টাথুয়ে হয়ে দেখুন আর আনফালে এজ এ প্রিন্সেস বল রুমত বক্তৃতা দিব লাগিব এয়া বহুত কঠিন কাম তাই এনেদরে ভাবিলে ব্যাগ প্যাক করে তৈয়ার কিন্তু ডায়েরির মাজের পর এখন লিফাফা হরি পড়িল তাক উঠাই পড়িলে তাই যাক পিতৃয়ে লিখিছিল পূর্বে পিতৃয়ে লিখিছিল ডিয়ার লিটল এঞ্জেল মিয়া প্রিন্সেস হবলে বুকুত হাহা হওয়াতো অত্যন্ত প্রয়োজন সমস্যার পরা পলাবলে ভাবিলে সমস্যায় তোমাক লগেই নেব দেখুন গতিকে সমস্যা সমাধান বিচারিবা না কি পলাবলে মই জানো মাজনী তুমি মোর দরে সাহসিয়াল বেটি আর লিখিলে তোমার মা মোর মরম দিবা রিগার্ডস লেটার পড়ি মিয়া অন্তরত হাহা কুতাই ললে নপলাই দেয় দেখা যাব রয়্যাল বল নাইট যাবলে সিদ্ধান্ত করে পেলায় মন তাই অকলেই যাব নিজেই গাড়ি চলাব আর তাই ফেভারিট পুরোনা কার খনতেই যাব বরষুণ দি আছে বর্ষা বৃষ্টি হয়েছে অত্যধিক কিন্তু কি হল তাই আজির পর হার নামানে পিতৃ কথা রাখব লাগিব রাস্তাত কিন্তু কার বন্ধ হয়ে পড়িল কি রিপেয়ার করলে মাইকেল মেকানিকে সিফালে পূর্বে মাইকেলক একটা পিজ্জা চোরি বলে লিখি প্রেরণ করেছিল মিয়ায় পিজ্জা গ্রহণ করে মাইকেল রয়্যাল বল নাইট এটেন্ড করবলে বলে আহি যায় সিকিউরিটি হেড
মিস্টার জুয়াহি লিমত বহাই বল রোবর ফালে মিয়াক লই গল। মিয়া অহা দেরি হওয়াত কুই নিজে স্পিচ দিবলে আরম্ভ করে দিয়ে। মিয়া এতিয়া আহি পালেহি, সমগ্র দেহ বরখুণত ভিজি গৈছিল। কুই নিজের জায়গা মিয়াক আহিবলে ইনভাইট করে। মঞ্চত উঠিলে তাই নার্ভাস কনফিউজ কনফিডেন্স হেরুয়াই পেলায়, কিন্তু পিতৃ কথা রাখিব লাগিব। দীঘল হুমুনিয়াক আহিলে আর এনে স্পিচ দিলে যে যাক দেখি সকলে বিগ হ্যান্ড অফ অ্যাপ্লোজ দিলে। তাই স্পিচ শেষ করার পূর্বে নিজকে স্বয়ং জেনোভিয়া দেহ রাজকুমারী বলে অভিষেক করে পেলালে। তাই অল্প পশ্চাৎ তাই ক্রাউন পরিধান করাই দিয়া হয় আর এক রয়্যাল বিউটিফুল ড্রেস পরিধান করে মাইকেলের সত্যি নৃত্য করবলে ধরে। উভয়ে উভয়ে ক্ষমা করে আর গার্ডেনত আহি মাইকেল এতিয়া নিজ অন্তরের কথা প্রকট করে দিয়ে আর উভয়ে উভয়ক লিপ কিস করবলে আরম্ভ করে। নেক্সট সিনত আমি মিয়াক অফিসিয়ালি রয়্যাল ডিউটি দায়িত্ব কান্ধত লই জেনোভিয়া দেশের দিকে প্রস্থান করা দেখো। লগত মাতৃও আছে। ইফালে মাইকেল লিলি অর্থাৎ ভাই ভনী সামার ভেকেশন বনাবলে বলে ইয়ালে আহি যায়। আর আমার কাহিনী ইয়াতে জপনিকা পড়ে। যদিহে আপনার ভিডিও ভাল লাগিছে তেন্তে লাইক এবং শেয়ার করবলে নাপাহরি আর সাবস্ক্রাইব লব। থ্যাংকস ফর ওয়াচিং।